আমাৰ দলে কাৰ্যালয় কাৰ্যকৰ্তা ক আৰু কাৰ্যসূচী এই চাৰিটা কৰে আজি আমি ৰাজ্যখনক মহিয়ান কৰি তুলিছো আমাৰ দলটোক মহিয়ান কৰি তুলিছো আমাৰ ৰাজ্যখনক বিকাশ আৰু উন্নয়নৰ এক নতুন উৰ্বৰা গতিলৈ আজি আমি লৈ গৈছো ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত আজি অসমত আজি আমি আমাৰ সভ্যতা সংস্কৃতিক আমি এক নতুন দিগন্তলৈ লৈ যাবলৈ সক্ষম হৈছো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদক আমি আমাৰ ৰাজ্যখনক বিকাশৰ এক নতুন দিগন্তলৈ লৈ যাবলৈ সক্ষম হৈছো মই আজিৰ দিনটোত পৰম পিতাৰ ওচৰত প্ৰাৰ্থনা কৰিম ভাৰতীয় জনতা পাৰ্টী কেৱল মাত্ৰ কাৰ্যকৰ্তাৰ শক্তিৰে শক্তিব নহয় ভাৰতীয় জনতা পাৰ্টীত অসমৰ ৰাইজৰ অকুণ্ঠ আশীৰ্বাদ আছে আৰু দিনে দিনে মই যিমানেই ভাৰতীয় জনতা পাৰ্টীত সময় কটাইছো মোৰ মনত এটা বিশ্বাসো আছে যে ভাৰতীয় জনতা পাৰ্টিত আধ্যাত্মিক শক্তিৰো আশীৰ্বাদ আছে নহলে ভাৰতীয় জনতা পাৰ্টীয়ে এনেকৈ কেতিয়াও এটা পৰিয়ালৰ ওচৰত দল যাব নিদিয়াকৈ ৰক্ষা কৰিবলৈ কেতিয়াও সমৰ্থ নহলহেঁতেন আজি যি কাম কংগ্ৰেছে কৰিব পৰা নাই সমাজবাদিকা পাৰ্টীয়ে কৰিব পৰা নাই ৰাষ্ট্ৰীয় জনতা পাৰ্টীয়ে কৰিব পৰা নাই কোনেও কৰিব পৰা নাই বাজপেয়ী ডাঙৰীয়াই যদি ইচ্ছা কৰিলেহেঁতেন জনসংঘৰ দিনত যদি শ্যামা প্ৰসাদ মুখাৰ্জীয়ে ইচ্ছা কৰিলেহেঁতেন নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যদি আজিও ইচ্ছা কৰে দলটোত পৰিয়াল তন্ত্ৰ আনিব পাৰে কিন্তু আধ্যাত্মিক শক্তিয়ে ভাৰত মাৰ ৰক্ষণাবেক্ষণৰ কাৰণে ভাৰত মাৰ সভ্যতা আগুৱাই লৈ যাবলৈ এনেকুৱা এটা দল নিৰ্মাণ কৰিছে যি দলটো সাধাৰণ ভাৰতীয় দল হৈ থাকিব সাধাৰণ কাৰ্যকৰ্তাৰ দল হৈ থাকিব আধ্যাত্মিক শক্তি অবিহনে ভাৰতীয় জনতা পাৰ্টী এনেকৈ কেতিয়াও চিৰ প্ৰবাহমান চুটিত পৰিণত হব নোৱাৰিলে এই দলটোৰ এজন আমি শক্তিশালী কাৰ্যকৰ্তা এই দলটোৰ এজন আমি একো একোজন গৌৰৱী কাৰ্যকৰ্তা আৰু মই আশা কৰিম দিলীপ শইকীয়া ডাঙৰীয়াৰ দায়িত্ব গ্ৰহণৰ এই শুভ দিনটোত আমি আকৌ এবাৰ নিজৰ কাৰ্যকৰ্তা হিচাপে ভাৰতীয় জনতা পাৰ্টীক মহিয়ান কৰিবলৈ আমি আকৌ এবাৰ নিজক সংকল্পবদ্ধৰে আমি প্ৰতিজ্ঞাবদ্ধই আগবাঢ়ি যাম